নমস্কাৰ, নৰ্থ ইষ্ট হেৰিটেজৰ সমূহ দৰ্শকলৈ মই বিমান বৰুৱাই আন্তৰিক অভিনন্দন শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আজি জনাবলৈ পাই অতি সুখী হৈছোঁ আমাৰ মাজত অসমৰ স্বনামধন্য আমাৰ শিল্পী বিপুল চেতিয়া ফুকন, তেখেত আমাৰ মাজত আছে। গতিকে আজি আমি আমাৰ অঞ্চল আমাৰ মাজলৈ মাতি আনিছোঁ তেখেতক। তেখেতৰ অতীত কি আছিল আৰু বৰ্তমান কি, গতিকে আমি তেখেতৰ পৰা আমি বহুত কথা আমি শুনিম আৰু জানিম। জয় জয়তেই আমাৰ এই চেনেলৰ স্বত্বাধিকাৰ উত্তম বৰাই এখনি বিহুৱানেৰে তেখেতক আদৰণি জনাব। থেংক ইউ ভেরি মাছ। সরু সরু মাগুর মাছ, সরু সরু মাগুর মাছ, ধন্যবাদ। বিপুল চেতিয়া ফুকনের সঁচা কথা কবলে গেলে মানে পিকুলিয়ারিটি প্রত্যেক হাঁহি চলত গোটেইখিনি খরাক জানাব পারে। হ্যাঁ, পারে পারে। আর আজি মই জনাব কি হয়েছো, আজি নর্থ ইস্ট হেরিটেজ এজ এক্সিকিউটিভ ডাইরেক্টর আমার বিমান বড়ুয়াদেব জয়েন করেছে, তেখেত আছে, আমি একেলগে কামখিনি আগবাই লই যাবর কারণে আজি প্রথম আমি আরম্ভণি করেছো কাক লৈ বিপুল চেতিয়া ফুকনক লৈ। তেখেতক আগৰ প্ৰজন্মৰ মানুহ কোনেও নজনাকে নাই, সবেই জানে। আমি এই প্ৰগ্ৰামটো কৰাৰ মেইন উদ্দেশ্যটো হ'ল কি, নতুন প্ৰজন্মই যাতে আগতে কি চলি আছিলে কি আছিলে সব জানে। আৰু আৰু ইয়াত বহুত কলা কৌশলী আছে, আমি খুব সুন্দৰ গীতটো পাওঁ, তাৰ ভিতৰত যিমান কলা কৌশলী আছে তেওঁলোক কিন্তু আমি ডাইৰেক্টলি তেওঁলোক ক'ৰ পৰা আহিছে কি কথা একো নাজানো। আমাৰ এই মেইন প্ৰগ্ৰেমটোৰ মেইন উদ্দেশ্যটো হ'ল কি, সকলোকে সকলোৰে লগত পৰিচয় কৰি দিয়াৰ আমাৰ উদ্দেশ্য। আমাৰ উদ্দেশ্য আজিৰ পৰা আপোনালোকৰ সকলোৰে পৰিচিত আমাৰ অসমৰ বৰ বিহুৱা বিমান বৰুৱাদেৱে আহি আমি একেলগে এই প্ৰগ্ৰেমটো কৰিবৰ কাৰণে এজ এক্সিকিউটিভ ডাইৰেক্টৰ জইন কৰিছে আৰু আজিৰ পৰা আমাৰ এই যাত্ৰা অব্যাহত থাকিব। আৰু আমাৰ লগত আছে আমাৰ ভাইটি পুতুল গগৈ। পুতুল গগৈ বৰ ধুনীয়া ঢোল বজায়, পুতুলো আমাৰ লগত সদায় থাকিবই। গতিকে আমাৰ অঞ্চলৰ এইটো আমাৰ লোকেল, এইটো আমাৰ লোকেল এটা অনুষ্ঠান, গতিকে এই অনুষ্ঠানটো আমি কেনেধৰণে আগবঢ়াই নিব পাৰোঁ সেইটো আমাৰ দায়িত্ব। গতিকে বেছি কথা নাপাতোঁ, প্ৰথমে মই বিপুল দাৰ ওচৰলৈ আহোঁ। বিপুল দা, আপোনাক পোৱাটো মোৰ বহুত বছৰ হ'ল, যেতিয়াই পাইছিলোঁ আৰু আপোনাৰ মোৰ ঘৰ একে ডিষ্ট্ৰিক্টত, গোলাঘাট ডিষ্ট্ৰিক্ট, আৰু আপোনাৰ ঘৰৰ পৰা মোৰ ঘৰলৈ গাড়ী লৈ গ'লে এবাউট 45 মিনিটমান লাগে, তাৰমানে কিমান লাগে ধৰক আধা ঘণ্টা লাগে, আধা ঘণ্টা। গতিকে আপোনাকতো মই জানিছোঁ আগৰ পৰাই কেনেকুৱা, গতিকে আজি আপুনি ক'ব লাগিব আপুনি মোতকৈ 2 বছৰ আগত ৰেকৰ্ডিং কৰিছিলে 1982 চনত কেছেটৰ গতিকে আমি প্ৰথম নতুন প্ৰজন্মক শুনাব বিচাৰিছোঁ সেই অতীতৰ পাটকাই, তেতিয়া অসম কঁপাই দিছিল বিপুল দাৰ গীতেৰে। গতিকে মই আৰু তেতিয়া কোনো বেলেগ ছিংগাৰ নাই, অকল বিপুল দাই গায়, গোটেই কেছেটত বিপুল দাই গায়, আৰু মোৰ তেনেকুৱা কিছুমান কেছেট আছে অকল ময়ে গাওঁ তেতিয়া দিনত, তাৰমানে। গতিকে প্ৰথমে মই বিপুলা পাটকাইৰ পৰা এটি কিবা গীত এটি শুনিব বিচাৰিছোঁ। মই ৰাইজৰ আগত ক'ম, এতিয়া ৰাইজলৈ নমস্কাৰ যাচিছোঁ। মই গাইছিলোঁ 82ত, মই তেতিয়া তামোলপুৰ কলেজত চাকৰি কৰিছিলোঁ, কিন্তু কালচাৰেল হেফেচাৰ পৰা দৰমহা নাপাওঁ দেখি মই চাকৰি বাদ দিলোঁ, বাদ দিয়ে লগতে লিখিলোঁ 1 মিনিট। ওই তামোলপুরত তামোল নাই, নগাঁওত নাৰিকল নাই, নগাঁওত নাৰিকল নাই, ভালকৈ ভাবিছালে ধনী হৈ অসমখনত একো নাই, আগ্ৰহী কলেজা পুখবাটি মৰিয়া, গুৱাহাটীত হাতী নাই, মেডিকেলত দৰৱ নাই, মেডিকেলত দৰৱ নাই, ডাক্তৰ আছে হাজাৰ হাজাৰ, ভনী হৈ ৰুটি চাবলৈ সময় নাই, বঢ়িয়া
ওই ডাক্তর আছে হাজার হাজার ভনী, যেটা আমি সৰু জিয়াজুই পাত খাই এইবোৰ বিপদাৰ কেঁচাত ওলাল, ইমান সুন্দৰতে জখলাবন্ধাত তেখেতৰ লগত জখলাবন্ধাৰ প্ৰায় দোকানী খুব বন্ধুত্ব আছিল, ভাইটি আছিল, ভাইটি ভাৱা ভাইটি ভাইটি, গতিকে তেতিয়া জখলাবন্ধা কেনেকুৱা অসমৰ গোটেই ইণ্ডাষ্ট্ৰিটো, বিহু ইণ্ডাষ্ট্ৰিটো, সংগীতৰ যিটো ইণ্ডাষ্ট্ৰি কেছেটৰ, অকল জখলাবন্ধা, তাৰ পাছত আমাৰ লখিমপুৰটো খুব চলে, থাৰ্ড পজিশ্যন আছে যোৰহাট, গোলাঘাট পাছত, কিন্তু লখিমপুৰ মেইন দেই, লখিমপুৰ মেইন, লখিমপুৰত খুব চলে বিহু বুলি ক'লে পাগল, বহুত চলে বিহু, গতিকে বিপুলদা, তাৰপাছতে জিয়াজুই, জিয়াজুই ওলাল ন, জিয়াজুই বিপুলদা বৰ ধুনীয়া জেগা, ঐ বিয়া পাতিম বুলি ছোৱালী চালো লখিমপুৰত, গতিকে সেইবুলি গান এইটো পাছৰ, এইটো আমাৰ যেতিয়া আমাৰ কেছেট চলি আছিল এইটো পাছৰ, তাৰ জিয়াজুই এটি গীত যিটো নেকি চুপাৰহিট, হায়ু হয় হায়ু, গতিকে মই ইমানেই ভাল পাওঁ তেতিয়া, এতিয়া আপুনি কওক, তেতিয়াৰ বিহু আমি নাম বুলি কৈছিল তেতিয়া, আচলতে বিহু নাম, বিহু গীত, বিহু গীত ক'লো, বিহু গীত নহয়, বিহু আছিল নাম, নহয় নহয় নাম নহয় ৰ'ব, বিহু নাম মানে কি হ'ল, আমাৰ বিহু শব্দটো যিখিনি বিহু এইবোৰ আইনাম, দিহানাম, এইবোৰ যিবিলাক আমাৰ যিটো আপোনাৰ ফক সং, লোকসংগীত, এই লোকসংগীতৰ ভিতৰত বিহুটো পৰে, গতিকে যেনেকৈ আমি বৰগীত বুলি কওঁ যে শ্ৰেষ্ঠ গীত, তাৰমানে ডাঙৰ গীতৰ সৰু বৰ, এইবিলাক গীতৰ সৰু বৰ নাই, এইবোৰ গীতেই, বৰগীত গুৰুজনাই কৈছিলে কাৰণে সেইটো বৰগীত হ'ল, মই যি কি নহওক বিপুল দাই তেতিয়া গীতবিলাকে মানুহক কেনেধৰণে আকৰ্ষিত কৰিছিলে আপুনিতো গম পায়েই, আপুনি বহুদিন মঞ্চত অভিনয় কৰিছে, প্ৰগ্ৰাম কৰিছে, গতিকে তেতিয়া, তেতিয়া দিনত আমাৰ দিনত মিডিয়া নাছিল, মিডিয়া নথকাৰ কাৰণে আমাৰ এটা প্ৰব্লেম হৈছিলে, কিন্তু সেই প্ৰব্লেমবোৰ এতিয়ালৈকে হোৱা নাই, কাৰণ সেই মিডিয়াই তেতিয়াই আমাক ছিলেক্ট কৰিছিলে যে এইজন বিমান বৰুৱা, এজন বিপুল চেতিয়া ফুকন, এইজন মহানহত বুজিন্দাৰ বৰুৱা, এজন খগেন গগৈ ইত্যাদি, গতিকে বিপুলে আজি কওকচোন এই তেতিয়াৰ প্ৰজন্মৰ তেতিয়া গীতবিলাকে আৰু আজিকালি গীতবিলাকে আমাৰ সমাজত এতিয়া কি প্ৰভাৱ পেলাইছে? নহয় প্ৰভাৱ পেলাইছে মানে এতিয়া আমি যিখিনি গালোঁ, আমি যিখিনি বিহু নাম বা বিহু গীতে গালোঁ, হয় আমি একোটা একোটা মেছেজ দি গৈছিলোঁ, অঁ ইয়েছ ঠিক ঠিক, দেই এতিয়া যিখিনি গাইছে কোনো মেছেজ তেনেকৈ বিচাৰি পোৱা নাই, হয় মেছেজ নাই, আমাৰ উঠি অহা প্ৰজন্মে কি ল'ব এতিয়া চিন্তা, মোৰ চিন্তা কৰি কৰি মই টোপনি হেৰাই ৰাতি, এনেকৈ হৈ যায় চিন্তা কৰি থাকোঁ, আমি কি কৰিলোঁ কি কৰিম উঠি অহা প্ৰজন্মলৈ কি থ'ম আমি, সেইটো আমাৰ ডাঙৰ কৰ্তব্য এটা, আমি উঠি অহা প্ৰজন্মলৈ আমাৰ আমাক আমি দি যাব লাগিব আকৌ, তেতিয়াহে বস্তু চব উঠি আহিব, হয়নে বাৰু? ঠিক ঠিক ঠিক, নহয় আপুনি যিবোৰ খুহুটীয়া, খুহুটীয়া আপুনি পপুলাৰ হিচাপে, খুহুটীয়া হিচাপে পপুলাৰ আপোনাৰ, খুহুটীয়া জৰিয়তে
আপনি কিছু মেসেজ আগবহায় আর সেই মেসেজবিলাকে আপনি বিমান মানে কই যাও এটা মেসেজ এটা মানে দি গেছিল এই আগতে মানে এটা ববি সিনেমা চাইছিল ববি ববি সিনেমা যেটা আমি বাগানত চাইছিল যেটা মানে লিখিল ওই ছুটি ছুটি কয়ে হেরি পিঁধিলে ও দেখত হেরি হেরি লাগে ছুটি ছুটি কয়ে হেরি পিঁধিলে ও দেখত হেরি হেরি লাগে হেরি ভনী তিনি আলি মুরতে মুকে সুদে খাপালে হেরি অকনমান দিবানে হেরি অকনমান দিবানে কিন্তু এটা দেখিছো বহুত ছোৱালীকে দেখিছো এটা এই ছুটি ছুটি বহুতে পিনে হল যদিহে ছোৱালীবোৰে ইমান চুটিয়ে পিন্ধি থাকে ল'ৰাই কেলৈ নজোকাব ঠিকেইতো ঠিকেইতো হয়নে নজোকাব এইবোৰ মই এই গানত এনেকৈ হেৰি দি যাওঁ তাৰ মেছেজ কিছুমান আৰু আপোনাৰ এই সংগীত জগতলৈ অহাৰ বিহুৰ আগতে আপুনি টকাৰী গীতেদি টকাৰী গীত টকাৰী গীতেদি মানে এই এইখন মানে হেৰিয়াত আমাৰ মজিয়াত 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 এই মজিয়াত তেখেতে টকাৰী গীতেদি সংগীতৰ জগতলৈ আহিছিলে আৰু সেই কেছেটটো আমাৰ স্বৰ্গীয় ভূপেনদা ভূপেন উজিৰ ভূপেনদাই ল'লে ভূপেনদাই তেতিয়া ৰেকৰ্ডিং কৰিলে ৰেকৰ্ডিং কৰি পেলাই বিপুল দাৰ পৰা সেই গানখিনি লৈ ল'লে অতি কম মূল্য তেতিয়া আৰু কিন্তু হিট টকা সেই টকাৰী গীত হিট হৈ গ'ল 400 টকা দিছিলে গতিকে টকাৰী এটা টকাৰী কেছেট অকণমান মই পাহৰিলোঁ অকণমান গাই শুনালে ভাল পাওঁ দুই লাইনমান হ'লো মই ইমান দিনৰ কথা মনত নাই কাৰণ এতিয়া বয়সো হৈছে আজি ভাবো কালি ভাবো ভাবোতে দিন যাই অন্ত যাবি ভগবন্তৰ দেখা দেখি নাই ঐ দেখা দেখি নাই এইবিলাক আছিলে টকাৰী গীত আৰু এটা আমি বিপুলাক আৰু এটা মই কৈ দিম এতিয়া কোবতে দেই টকাৰী লিখিছিলোঁ গালোঁ ধৰি ল'লে টকাৰী গাবনে বঢ়িয়া এইটো আঙঠি এলুৱাহি দেৱী হনুমানৰ শিপাৰে ৰামচন্দ্ৰ আছে ৰৈ জাপানে হেৰি আপুনি এই বিহুৰ জৰিয়তে বিহুৰ জৰিয়তে ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ উপৰিও আপুনি বাহিৰলৈ গৈছে বাহিৰলৈ মই এই 2001 চনত গ'লোঁ আফ্ৰিকাটো ফ্ৰান্স ফ্ৰান্সলৈ গৈছিল ন ফ্ৰান্সলৈ আমাৰ বিহু মই শুনে থৈছোঁ আচ্ছা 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 তাৰ বিষয়ে কওকচোন বাৰু নহয় তাৰ মানুহখিনি ইমানেই ভাল তাৰমানে ফ্ৰান্সত দেই আফ্ৰিকাটো ভাল পালোঁ ফ্ৰান্সতো ভাল পালোঁ মানে
ভাল লাগিলে যেতিয়া মই পাইছিলোঁ এজনী ছোৱালী তাইৰ নাম হ'ল কাৰোলিন যিখন হোটেলত আছিলোঁ তাই মোক তাই আমাৰ মানে এই ইণ্ডিয়ান ইংলিছটো বহুত ধুনীয়াকৈ জানে কথা পাতিলোঁ ভাল হ'ল তাৰপৰা মোক তাই কৈছিলে যে আপুনি এবছৰ থাকি দিয়ক 20,000 লৈ যাব পাৰিব এতিয়া মই নাথাকিলে গুচি আহিলোঁ আমাৰ ভিছা আছিলে 14 দিনে আচ্ছা আচ্ছা এইটো 2001 চন 2001ত ভাৰতৰ বাহিৰত মই গৈছোঁ জাপান গৈছোঁ ৰাছিয়া গৈছোঁ এইবোৰ প্ৰগ্ৰেমকে আমাৰ বিহু যিটো আমাৰ পৰম্পৰা বোলা বস্তুটো মই কেতিয়াও এৰি দিয়া নাই সেইটো দেখুৱাই আহিছোঁ দেই এতিয়া গুৱাহাটীলৈ মই আহোঁ আমি হ'লোঁ দুখীয়া মানুহ মই এটা মানুহকে ভাল পাওঁ বিমান বৰুৱা বিমান বৰুৱা কোনোবাই কেছেট বনালে মানে বিপুল আহিছে নেকি বোলে আহিছোঁ এটা গান মোলৈ থৈ দিয়ে গাবলৈ এতিয়া বিপুলাই গাব পাৰিব সেই পইচাটোলৈ মই ঘৰ যাওঁগৈ সেইটো সেইটো বাইদি বাই আপুনি এনকে প্ৰডাকশ্যনৰ লগত বহুত দিনৰ পৰা জড়িত মইনা যান তাৰপাছতে আৰু কি কি আছিলে ধেৰ আছিলে ধেৰ আছিলে ন তেতিয়া মিউজিক কৰিছিলে তেতিয়া দিনত ৰুবুল বৰাই ৰুবুল বৰাই কৰিছিলে মই নাই তেতিয়া আচ্ছা তেতিয়া আপুনি তাত যিবোৰ গীত গাইছিলে খুব হিট হৈছিলে তাৰে তহঁতে এতিয়া আপুনি চাহ চকা নাগাব চাহ চকা এইবিলাক মোৰ প্ৰডাক্ট সেই তেতিয়াৰ দিনত চাহ চকা চাকনিমানে হেৰি কৰিছে অঁ গতিকে সেই তেতিয়াৰ দিনত মন সাজতি জুৰি মাই সেইটো ৰুবুলৰ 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 সেইটো কৈছে মই মন সাজতি জুৰি মাই এনেকুৱা বিহু আছে জানো আজিকালি তেতিয়াৰ দিনত আগৰ যিটো বিহুৰ পৰম্পৰা অঁ হয় হয় আৰু কিন্তু এটা কথা আপুনি জানিব আগৰ যিবিলাক গীত আছিলে বিহু গীত হওক বিহু নাম হওক যিখিনিয়ে ৰচনা কৰিছিলে সেই ৰচনা কৰা মানুহখিনি আজিকালি নতুন যিবিলাক প্ৰজন্ম আছে নতুন গায়ক আছে এটলিষ্ট মই ভাবোঁ এজ এ অনাৰ সেইটো মেনশ্যন কৰিব লাগে মানুহে জানিব লাগে এই গানটো আমুকে আমুক চনত লিখিছিল আজিকালি মঞ্চত নতুন প্ৰজন্মই মই ক'ব নাপায় আৰু দ্বিতীয়তে মোৰেই গান জানমণি গান গোটেই মঞ্চত নহয় জানমণি গান নহ'লে অসমত বিহুৱেই নহয় ডেফিনেটলি এইটো সঁচা কথা এইবিলাক গাব মোৰ গানবিলাকে কাৰো মান কিন্তু কিন্তু আমি মই নিজেই মঞ্চত প্ৰগ্ৰেম কৰোঁ গতিকে মই কি কৰোঁ যাৰ ৰিদীপ দা হওক চাৰুদা হওক নাম ক'ৰবাত ভূপেন দা হওক প্ৰত্যেকৰে আমি নাম মেনশ্যন কৰিব মই ভাই তেখেতৰ তেখেতে আমাৰ অতি ক্ল'জৰ আছিলে ভাল বন্ধু আছিলে তেখেতৰ ভাল বন্ধু গতিকে সেইবোৰ আচলতে এইটো হেৰিয়ে শিষ্টাচাৰৰ ভিতৰত পৰে তাৰমানে গতিকে মই আমি আমি নকওঁ যে আমি কি কৰিলোঁ এইটো সেই প্ৰজন্মৰ মানুহ এতিয়াও বিমান বৰুৱা বুলি ক'লে ভাল পায় বিপুল চেতিয়া বুলি বোলে ভাল পায় বিকজ আমি যিখিনি অৰিহণা দি গৈছোঁ
সেইখিনি আকৌ পাবলৈ হ'লে সেইটো সেইটো দিন ঘূৰি নাহে তাৰমানে। কিন্তু ইয়াত এটা কথা আছে, সেই গানখিনি নতুন প্ৰজন্মই খুব আদৰেৰে আদৰি লৈছে, কিন্তু লৈছে তেওঁলোকে নাজানে অৰিজিনটো কোন, অৰিজিনে কিন্তু গোটেই নতুনকৈ উঠি অহা যি প্ৰজন্মে গাইছে অশেষ ধন্যবাদ মই জ্ঞাপন কৰিছোঁ, কিন্তু মেছেজ দিব লাগে। নহয় তেখেতে বেলেগ এটা কথা কৈছে, তেওঁলোকে যিখিনি গীত গায় তাৰমানে তাৰ ওপৰত মানে মেছেজ এটা হ'লে ভাল হয় তাৰমানে, এইটো ক'ব বিচাৰিছে। হয় সেইটো তাৰমানে যিকোনো বিহু বুলি ক'লে অকল এজন ছোৱালী প্ৰেম কিবা প্ৰেমটোৱে নহয় তাৰ মাজত এই মেমান ধৰি লৈ মই কোবত এটা মই গাই দিওঁ মনত পৰিলে, ঐ কিহৰ পৰা কিনো হৈ গল লাগিল গন্ধ গৰু, ঐ কিহৰ পৰা কিনো হৈ গল লাগিল গন্ধ গৰু, ঘপ কৰি নাইকিয়া হ'ল ঠেলা ৰিক্সাবোৰ, এই ঘপ কৰি নাইকিয়া হ'ল ঠেলা ৰিক্সাবোৰ, এই চুলি দাড়ি কোটে কাটিম কিনো সৰু হাগ, বিহাৰীয়ে মানুহ মাৰিছে ৰেলগাড়ীৰ খাই, বিহাৰীয়ে মানুহ মাৰিছে ৰেলগাড়ীৰ খাই, হেৰ হ'ব তুমি শুনলে ল'লে নি, হেৰ হ'ব তুমি শুনলে ল'লে নি, ৰেলত উঠি নাযাবি বিহাৰৰ মাজেদি, ৰেলত উঠি নাযাবি বিহাৰৰ। কি সুন্দৰ এটা মেছেজ তাৰমানে। সেই সময়ত লালু প্ৰসাদে আহি পেলাই ছল্ভ কৰিছিলে ছাত্ৰ সন্থা, গতিকে এইবিলাক এইবোৰ থাকিব লাগে। এতিয়া অভিমান মন থাকি গ'ল, মিলা মিছা ঐ মিলা মিছা তৰা তল হৈ আহিছিলে লালু, মিলা মিছা তৰা তল হৈ আহিছিলে লালু, এই ভাতৰ লগত ভাল পালে খাই পিটিকা কৰা আলু, লালুৱে ক'লে বিহাৰী গ'লে লাগিব লেঠা ভায়া, এই ঠায়ে ঠায়ে সোমাই যাবহি বাংলাদেশী মিয়া। গতিকে আমি এইবিলাকৰ পৰা নতুন প্ৰজন্মে কিছু আয়ত্ব কৰিলে আমি সুখী হ'ম। যে এইটো ক'ব বিচাৰিছোঁ যে যিকোনো যি গানেই নাগাওক কিবা এটা মেছেজ হ'লে ভাল। মই কিছুমান মোৰো গান আছে, মই যিবোৰ গান মই চব মই এটা গান কৰিলে সদায় পিকচাৰটো ভাবি পেলাই কৰোঁ। ছাপ'জ এতিয়া আজি বিপুল দাৰ অনুষ্ঠান, মোৰ অনুষ্ঠান নহয় তথাপিও পানীয়না নৈ দেখাত জোকে ধৰিছিলে তোমাৰ ভৰিৰ কলা ফুল, চিঞৰ মাৰি ধৰিছিলা নোলে নোহাত, এতিয়া কেনে লাগিছিল জানা বাৰু, বহাগৰে বাকী জানিলে পানী, বহাগৰে বাকী জানিলে। গতিকে আমি এখন পিকচাৰ এটা কোনোবা যদি ছবি কৰে নদী এখন দেখুৱাব লাগিব, ছোৱালীজনী দেখুৱাব লাগিব, ল'ৰাটো দেখুৱাব লাগিব। গতিকে আমাৰ আজিকালি পৰ্টেল চেনেল বহুত হ'ল, তেওঁলোকৰ উদ্দেশ্য কি মই নাজানো, কিন্তু যেই উদ্দেশ্যেই নহওক উদ্দেশ্যটো মহান হ'ব লাগে আচলতে। এই এই শিল্পীজনক আজি আমি নিমন্ত্ৰণ কৰি আনিছোঁ, গতিকে আপুনি মই তেখেতৰ ঘৰত ভাত পানী খাই ৰাজহাঁহ মাৰি চব কৰিছোঁ, আপুনি তেখেতক সোধক তেখেতৰ ঘৰ ক'ত কেনেকৈ আহি গুৱাহাটী পালে, সেই কথাটো আপুনি নিজে সোধক। আচলতে একচুৱেলি আমাৰ দৰ্শকবৃন্দই জানিব বিচাৰিছে, হয় হয়, যে বিপুল চেতিয়া ফুকন বুলি ক'লে নামটো জানে আগৰ প্ৰজন্মৰ, নতুন প্ৰজন্মৰ অলপ গানবিলাক জানে, নামটো নাজানে, হয় গানবিলাক জানে কিন্তু। আৰু সেই গানবিলাকৰ এটা ডাঙৰ যিটো গঠনি কৈছিলে পিকচাৰাইজেশ্যন, এটা গান চলি থাকিলে এখন পিকচাৰ দেখা নিচিনা লাগে। এতিয়া মানে মেইন কথা হ'ল কি, চাওক আপোনাৰ কথা আমি এইটোৱেই
জানো যে আপনি বিহু জগতের অতীজের জড়িত, আপনি স্টার্টিং কেন করলে, কত আপনার ঘর আমার দর্শকের কারণে নিজের মর হল খুমটাই সমষ্টি বহেশংলা গাঁত। মানে প্রথমতে আহিলো গুয়াহাটিলে, তেতিয়া 10 টাকা ভাড়া গুয়াহাটির ভাড়া ট্রান্সপোর্টর রঙা রঙা বাস এই গোলাঘাটের পর 10 টাকা ভাড়া তেনে আহিলো 77-ত। তেতিয়া হুঁচৰি মারো, হুঁচৰি দলটোত আমি থাকো 20 জন লালী দিয়ে 200 টাকা। তেতিয়া তেনেকে চলি গলো। তারপর কেসেট জগত আহি গল, কেসেট জগত অহার লগেলগে এ কেসেটে গান গলে মোক প্রথম গাইছিলে, এই মই নিজে গাইছিলো দেই, কিন্তু মোর লগত লাগিছিলে এন কে প্রডাকশনের বুড়াটো, বুড়া বলে কবা হেৰি খুড়ার নাম কি আছিল, দেবৰ দেউতাকৰ মোক বিৰাট ভাল পায় না, বলেন বৰকটকী, বলেন বৰকটকী এতে গালো গাই আছো। তারপর মানে এবার মাজতে চিন্তা করল, বিহু খিচাত বনালে চলব দেখুন, বিহু খিচাত বনালো চলিলে। তারপর পালে খগেন গগৈ, হই লোকত তই করছ বলে কাহিলি পার, চৌকাই গীত গাবি নেকি বলে গাম, ওয়া বলে মো পয়সা নাই, বলো পয়সা মই দিম। তেতিয়া মনে আছিল এইটো বর্তমান একোডাল নাই দেই, এই সরকারে দিছে তুমি আগে বা হেৰি কিবা পেনশনটা দিয়ে সেইটো চলি থাকিব পাৰো, আৰু মোৰ তো অন্য একোৱে নাই। এই এতিয়া এই আমার এই লড়াহাটে মরম করে কেবা মাতে আহ, কিন্তু মানে একটা কথা নপাহর কেউ কোবাত গান থাকলেও মোক মাতি পেলে গাই পেলে পঠিয়ায়, না মানে যাবলে ভাড়া নাই বিমা নাই সেই কথা আসলে কি মানে এখানে মাতো এরকম সম্পদ আমার তো আর নাই, বিপুলদা আছে, খগন্দা আছে, তাতকে এটা লেভেলৰ তলত মই আছো, গতিকে মই ভাবোঁ যে শিল্পীসকল সদায় এনেকেই থাকক মিলা প্ৰীতিৰে। তেখেতসকল মই যদি আজি মাংস ভাত খাওঁ, তেখেত যদি নিমখ ভাত খায় মোৰ মনটো কেনেকুৱা লাগিব, গতিকে মই চিন্তা কৰোঁ যে মই যদি যি খাবলৈ পাওঁ তেখেতসকলে এইটোৱে পাওক, আৰু সেই গতিকে মই তেখেতক মাতোঁ যে চলি থাকক পৰিয়াল চলি থাকক। প্ৰথম মই গীত গাইছিল যে মানে আমাৰ চলি হ'ল ৰাম ৰাম নাম লাই ধেলাকে গৈছে আৰু ৰাম ৰাম নাম লৈ ৰাতিবংশ নামত গায়। তাৰমানে কথা হ'ল কি, যেনেকৈ আমাৰ বিয়ানাম যেতিয়া বিয়াত গায় তেতিয়া আমাৰ জোৰা নাম গায় কইনাৰ ঘৰৰ দৰা ঘৰৰ, আৰু ঠিক তেনেধৰণে
ৰাতি পঞ্চানামতো ৰাতি পঞ্চানাম কেতিয়া পাতে? যেতিয়া আমাৰ মৃতকৰ আমাৰ কাজৰ দিনাখন ৰাতি পাতে, দহনা দহাৰ কাজৰ ৰাতি, কাজৰ ৰাতি। গতিকে দুখো থাকে, তাৰ মাজত কি হয়, এইটো এটা নামো হ'ল আৰু আইসকলক লৈ পেলাই নৱসকলক লৈ পেলাই এটা তাৰমানে এটা জমনি কৰা হ'ল তাৰমানে। গতিকে সেইকাৰণে বিপুলদাহঁত এই বিপুলদাই হৈ আছে আজি। গতিকে বিপুলদাই আমি অনুষ্ঠান বেছি দেৰি নকৰোঁ। মই এটা তোকে এটা গাম আৰু না চাহ চকা নাগাওঁ আজি, চাহ চকা নাগায় নেকি? গুচি গলা আমাৰ মাজৰ পৰা, কৈ আছা গৈ চৰণত ধৰি গুড। এই এতিয়া বিমান মই এতিয়া বিমানে কথা এটা কৈ আছিলে মোক, দৰ্শকসকল, এনেধৰণে আমাৰ অনুষ্ঠান চলি থাকিব ভৱিষ্যতলৈ। আজি হ'ল বিপুল আহিলে, কাইলৈ খগেন্দ্ৰ আহিব আৰু ইত্যাদি। আৰু আমাৰ এই অনুষ্ঠানৰ লগত জড়িত যিবিলাক বাদ্যযন্ত্ৰৰ শিল্পী তেখেতসকলো আহিব আমাৰ ইয়ালৈ। গতিকে আপোনালোকে এই চেনেলটোক মৰম কৰিব আৰু স্বনামধন্য আমাৰ শিল্পীসকলক আপোনালোকে সন্মান যাচিব, আঁকোৱালি ল'ব লাগে, আঁকোৱালি ল'ব, তাৰে কামনা কৰিলোঁ মই।